স্বাগতম জনাইছোঁ বিৰতিৰ পিছত আৰু চৰ্চা কৰি আছোঁ দেশজুৰি চিকিৎসা শিক্ষাৰ বাবে থকা নামভৰ্তিৰ ডাঙৰ পৰীক্ষা নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে পাতে আৰু এই এজেঞ্চিৰ পৰীক্ষাৰ যি দুৰ্নীতি শুনিলেই বেয়া লাগি যাবলগীয়া পৰিস্থিতি আৰু নেট পৰীক্ষা নেট পৰীক্ষাৰে সহযোগী অধ্যাপকসকল আৰু জুনিয়ৰ ৰিচাৰ্চ ফেল' জে আৰ এফ যি চৰকাৰী জলপানীলৈ গৱেষণা শিক্ষা গ্ৰহণ কৰিব পাৰে এই এওঁলোকৰ নামভৰ্তি কৰোৱা হয় তাৰ উত্তীৰ্ণসকলক গতিকে ইয়াত যি কেলেংকাৰী সংঘটিত হ'ল ষাঠি লাখ পঞ্চাছ লাখ টকাত প্ৰশ্নকাকত বেচে বজাৰৰ দৰে পৰিস্থিতি আৰু ডাৰ্ক ৱেভত পৰীক্ষা চলি থকাৰ সময়ত তাৰ আগৰে পৰা এদিন আগৰে পৰা প্ৰশ্নকাকত উভৈনদী হোৱাৰ যি ঘটনা বৰ উদ্বেগজনক মোৰ সৈতে অতিথিসকল আছে সামৰি বেছি সময় নাপাম মই আশাফুল হুছেইন ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ আশ্ৰফুল ডাঙৰীয়া কনক্লুডিং ৰিমাৰ্কছ

যি প্ৰশ্ন কালত ফাটিল ইত্যাদি বিষয়ে চলি আছে গৰিহণা দিছে আৰু হব নালাগে ইয়াৰ কাৰণে এটা উপযুক্ত গঢ়ি তুলিব পাৰিব লাগে ভাৰত ৰাষ্ট্ৰৰ নিচিনা এটা আগে নিশ্চিত নিশ্চিতভাৱে মই বিশ্বাস কৰো যে পাৰিব আৰু অনাগত দিনত এয়া সাৱধানতাৰে অৱলম্বন কৰিলে নিশ্চিতভাৱে আমি এই ক্ষেত্ৰত ৰোধ কৰিব পাৰিম বা প্ৰতিৰোধ কৰিব পাৰিম আৰু এই ক্ষেত্ৰত প্ৰযুক্তিগত দিশত ভাৰত সক্ষম বুলি মই বিশ্বাস কৰো আৰু অনাগত সময়ত সেয়া হব কিন্তু কাটাফৰ সম্পৰ্কে আপুনি কবলৈ লৈছিল যে অমুক কমাৰ্চ কলেজ বা দিল্লী ইউনিভাৰ্চিটি কলেজ বিলাক

যে আমি আমাৰ ইউনিভাৰ্চিটি আমাৰ বুৰ্ডছ বিলাক আমাৰ আমাৰ ছাত্ৰ ছাত্ৰীক বিষয় আৰু একেটা সময়তে ক্ৰেডিট চিষ্টেম চি বিচ ইটেম হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ লগত ডিব্ৰুগড়ত নিমিলে ডিব্ৰুগড়ৰ লগত বড়োলেণ্ড ইউনিভাৰ্চিটি নিমিলে অৰ্থাৎ শিক্ষা ব্যৱস্থাটোত অসমৰ ক্ষেত্ৰত আপুনি যদি ভালকে সোমাই চাওক শিক্ষা ব্যৱস্থাটো এতিয়াও ইমান সুৰুঙা আৰু ইমান হুলুক ধুলুক আৰু ইমান ধৰণৰ নীতিগত ভাৱে তেওঁলোকৰ স্ববিৰোধী স্থিতি ইমানেই আছে যে যি কথা বতৰাবিলাক শিক্ষাৰ ক্ষেত্ৰত অসমৰ অসমৰ শিক্ষা ভাল কৰিবলৈ বা অসমৰ শিক্ষা ভাল কৰিবলৈ এটা আয়োগৰ প্ৰয়োজনীয়তা আছে যি আয়োগে শিক্ষা ক্ষেত্ৰখন চালি জাৰি চাই অনাগত দিনত এটা সঠিকভাৱে এতিয়া তেওঁলোকে কৈ আছে যে আমি নতুন শিক্ষানীতি ফল কৰি আগুৱাই গৈ আছো নতুন নীতি এতিয়া শিক্ষামন্ত্ৰী ডাঙৰীয়া আৰু দুই চাৰিজন অফিচাৰৰ যিটো যিটো পইণ্ট ভাল লাগে তেওঁ সেইটো সেইটো ফল কৰি গৈ থাকিব এই ক্ষেত্ৰত বাকী কোনো মানুহৰ ৰেছপন্স হৈছে তেনেকুৱা নহওক অসমৰ কিন্তু শিক্ষা ব্যৱস্থাটো বৰ বিশেষ কমিটিৰ লগত জড়িত এজন ব্যক্তি হিচাপে বা এই ক্ষেত্ৰত নজৰ ৰখা মানুহ হিচাপে উচিত ধন্যবাদ জনাইছো গগৈ ডাঙৰীয়া চক্ৰ গগৈ ডাঙৰীয়া সামৰণিত আপোনাৰ মন্তব্য চক্ৰ গগৈ ডাঙৰীয়া যদি শুনি আছে আপোনাৰ শেষ মন্তব্য হয় মই শুনি আছো হয় কওক মানে আপোনালোকে জানে যে দেশত এটা প্ৰতিক্ৰিয়াশীল চক্ৰ থাকে আৰু এটা ৰাষ্ট্ৰৰ বিৰোধী এটা চক্ৰ থাকে এই যিটো চক্ৰ বা চাৰ্কেল এই যিখিনি এই বিষয়খিনি চক্ৰটোৰ লগত যিখিনি মানুহ জড়িত হৈ থাকে তেওঁলোকে সদায় ৰাষ্ট্ৰ যন্ত্ৰটোৰ বিৰুদ্ধে কাম কৰি থাকে ৰাষ্ট্ৰখনৰ বিৰুদ্ধে কাম কৰি থাকে সমাজৰ বিৰুদ্ধে কাম কৰি থাকে আপুনি চাওক যোৱা দহটা বছৰৰ অন্তত তৃতীয়টো কাৰ্যকালত মোদীজীয়ে ভৰি দিয়াৰ পাছত এনেধৰণৰ এটা ঘটনা হৈ গল যিটো সময়ত মোদীজী শাসনৰ পৰা কমপ্লিটলি বাহিৰত আছিলে সেই সময়ত ইলেকশ্যন পিৰিয়ড চলি আছিলে ইলেকশ্যন কোড অফ কণ্ডাক্ট চলি আছিলে আৰু সেই নিউট্ৰেল মুহূৰ্তটোতে এই সুযোগ সন্ধানী মানুহবিলাকে মানে সুযোগ লৈ তেওঁলোকে এনেধৰণৰ দুষ্কৰ্ম কৰিলে গতিকে এইবিলাকৰ প্ৰতিকাৰ হব লাগে মই আকৌ এবাৰ কৈছো যে এইবাৰ যিসকল লৰা ছোৱালী বা ছাত্ৰ ছাত্ৰী যিসকল ভিক্টিমাইজ হৈছে তেওঁলোকক

বিজেপিৰ বিধায়কগৰাকীৰ বক্তব্যখিনি শুনিলোঁ ভাল পাইছোঁ তেখেতে কৈছে মাইণ্ড চেটটো সলনি কৰিব লাগে মানসিকতা সলনি কৰিব লাগে খুব ভাল কথা আপোনালোকৰ মানসিকতা যথেষ্টখিনি সলনি কৰাৰ প্ৰয়োজন আছে বিশেষকৈ দলীয়ভাৱেহে কৈছোঁ দেই আৰু এইটো ক্ষেত্ৰত মই ভাবোঁ যে তেওঁ নৈতিক দায়িত্ব স্বীকাৰ কৰি পেলাই প্ৰধানমন্ত্ৰীজনে এটা ষ্ট্ৰং তেওঁ তেওঁ আচলতে পদত্যাগে কৰিব লাগিছিলে মই ক'বলৈ গ'লে তেওঁৰ তত্বাৱধানতে এ এন টি এ গঠন হৈছিল দুহেজাৰ সোতৰ চনত আৰু তেওঁ পদত্যাগ কৰিব লাগিছে তেওঁ ক'ব লাগিছে যে এই হেৰিটো যেতিয়ালৈকে মই নিজ মানে নিৰ্মূল কৰিব নোৱাৰোঁ মানে নিকা কৰিব নোৱাৰোঁ তেতিয়ালৈকে মই শাসনৰ গাড়ীত নাথাকোঁ তেওঁৰ সেইটো ধস্ততা বা সেইটো সাহস থাকিব নাথাকিব সময়ে ক'ব হয় দীপ বৰদলৈ সময় নীট বিশ চৌব্বিছ লাখ ষ্টুডেণ্ট তাৰে নীট যিসকলে দিয়ে তাৰে মেক্সিমামেই কোচিং লয় মই ধৰি ললোঁ বিছ লাখৰ কোচিং লয় দুবছৰ বা চাৰিবছৰ কোচিং ডেৰ লাখ টকা প্ৰতিবছৰে তেওঁলোকে মিনিমাম খৰচ কৰে ত' ত্ৰিছ হাজাৰ কোটি টকাৰ বিজনেছ গতিকে ত্ৰিছ হাজাৰ কোটি টকাৰ বিজনেছ গতিকে ইয়াত এক দুশ চক্ৰ থাকাটো একদম চূড়ান্ত সত্য কথা গতিকে এই গোটেই বস্তুটো যেতিয়ালৈকে কণ্ট্ৰল কৰিব পৰা নাযাব এটা বৃহৎ ব্যৱসায় বছৰি ত্ৰিছ হেজাৰ কোটি টকাৰ ব্যৱসায়টো যেতিয়ালৈকে কণ্ট্ৰল কৰিব নাযাব তেতিয়ালৈকে এনেধৰণৰ পৰীক্ষাসমূহত মেধাৱী ছাত্ৰ ছাত্ৰী সদায় বঞ্চিত হৈ আহিব আৰু কি ব্যৱস্থা লয় এন এন টিয়ে পুনৰ গঠন কৰিব লাগিব কঠোৰ ব্যৱস্থা ল'ব লাগিব এন টি কাম শেষলৈকে চবকে ধৰি উলিয়াব লাগিব একদম সম্পূৰ্ণৰূপে বস্তুটো একাউণ্টেবিলিটি থাকিব লাগিব আৰু এই বস্তুটো যাতে একদম ৱাটাৰপ্ৰুফ হয় যাতে যেতিয়ালৈকে এক্সাম হৈ নাযায় তেতিয়ালৈকে যাতে পানী নসৰকা যিটো ব্যৱস্থা হয় সেই ব্যৱস্থাটো যাতে নিকপকপীয়া হৈ থাকে তাৰ ব্যৱস্থা কৰিবৰ কাৰণে এটা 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 একাউণ্টেবিলিটি কমিশ্যন টাইপৰ লাগিব যি এই বস্তুটো এ টু জেড আৰম্ভণিৰ পৰা একজাম শেষ হৈ ৰিজাল্ট থকা লগালৈকে তেওঁলোকে যাৰ যি চকু দিব তেনে ব্যৱস্থা জৱাহৰলাল নেহৰু চৰকাৰ সেই সময়ত এটা কথা ক'ব ওলাইছিল লাইট পোষ্টত উলিয়াম ফাঁচি দিব লাগে বুলি হয় তেতিয়াতো এইটো কথা ক'ব নোৱাৰি মানৱ অধিকাৰ কৰ্মীসকল জগজগাই পাঠিব কাৰণ আজিকালি আধুনিক শাসন ব্যৱস্থাত মৃত্যুদণ্ডৰ কথা নকয় কিন্তু পাৰিলেতো লাইট পোষ্টাৰটো লোমাই ফাঁচি দিব লাগে এনেকুৱা ধৰণৰ কথাৰ কাৰণে যিয়ে নহওক প্ৰতীকীৰূপে হ'লেও তেনেকুৱা ধৰণৰ ব্যৱস্থা হ'ব লাগে আশা কৰিছোঁ নৰেন্দ্ৰ মোদী চৰকাৰে শিক্ষামন্ত্ৰীয়ে শিক্ষা বিভাগে দৃষ্টান্তমূলক এই ব্যৱস্থা ল'ব আৰু বিগত পাঁচটা বছৰ কাৰ্যকালৰ নিশ্চয় এই চৰকাৰখনৰ অভিজ্ঞতা হৈছে যে বিভিন্ন সময়ত ৰাইজে দাবী কৰি থকা বিষয়সমূহ অমীমাংসিত হৈ বা ৰাইজে বিচৰণে এটা ফলাফল নোহোৱাৰ বাবে অসন্তুষ্টি খুব কিছু পৰিমাণে হ'লেও প্ৰকাশ পাইছে গতিকে এইবাৰ নিশ্চয় সতৰ্ক হ'ব সাৱধান হ'ব আৰু কঠোৰ ব্যৱস্থালৈ নিৰাময় ব্যৱস্থা কৰিবলৈ আশা কৰিছোঁ ধন্যবাদ জনাইছোঁ সকলোকে আৰু অনুষ্ঠানৰ সামৰণি কৰিছোঁ